মাংসখিনি তেল ওলাইছে খুব ব্ৰইলাৰ যে আৰু এতিয়া মই কাটি থোৱা আলুখিনি দি দিলোঁ এতিয়া আলুখিনি সিজিব লাগিব এতিয়া ধুনীয়াকৈ ঢাকি থৈ দিম এতিয়া মই ইয়াত কাটি থোৱা বিলাহীখিনি দি দিম গোন্ধটো বৰ ধুনীয়া লাগিছে মানে বৰ ধুনীয়াকৈ ওলাইছে আপোনালোকে পাইছে নাই বাৰু গোন্ধটো জনাবচোন দেই বিলাহীখিনি দি দিলোঁ চাইড কৰি আকৌ অলপ ঢাকি দিম এতিয়া অকণমান লাগি ধৰিছে দেই তেল বহুত ওলাইছে সেইকাৰণে মানে লাগি ধৰিছে তেলতে সিজিবলৈ হেৰি কৰিছোঁ মই এয়া এতিয়া মই ইয়াত কাটি থোৱা লাই শাকখিনি কাটি থোৱা মানে মই লাই শাক কাটি নিদিওঁ হাতেৰে ছিঙো যি কৰিবলৈ হ'লেও ভাজিবলৈ হ'লেও মই লাই শাকটো হাতেৰেহে এনেকৈ ছিঙো দেই ডাঙৰ ডাঙৰকৈ হাতেৰে ছিঙো আৰু এতিয়া এইখিনি ইয়াত দি দিম খুব ভাল পাওঁ মই মাংসত এনেকৈ ডাঙৰ ডাঙৰ লাই শাক হেৰি হাতেৰে ছিঙি পেলাই দি দিলে কিন্তু এতিয়া বহুত দেখিছে অলপ হৈ যাব এইখিনি এতিয়া দি পেলাই ধুনীয়াকৈ জুইত বনাই আছোঁ ঠাণ্ডা দিনৰ জুইয়ে মজা নহয় জানো বহি বহি একেবাৰে ঠাণ্ডাত বনাই থাকিবলৈ আৰু এইফালে খৰিও ঢেৰ আছে বাঁহ চাহ কাঠ এতিয়া ধুনীয়াকৈ ঢাকি থ'ম এনেকৈ ঢাকি দিলোঁ এয়া কমি গ'ল লাই শাকবিলাক এতিয়া লৰাই দিম আপোনালোকে খাই নাই বাৰু জনাবচোন দেই লাই শাকৰ লগত ব্ৰইলাৰ মাংস এখন হেতাখন চুটি হ'ল একদম জুইকুৰাই হাততে ধৰিছে মোৰ মোবাইলটো নিজে নিজে ধৰি ল'ব লাগে যে বৰ দিগদাৰ দেখিছে কিমান সৰহ হৈ আছিলে লাই শাকখিনি দিওঁতে এতিয়া নাইকিয়াই হৈ থাকিলে লাই শাক আৰু অলপ পিছত লাই শাক বিচাৰিয়ে পাবলৈ নহ'ব এফালে আমাৰ লাই শাকৰ লগত ব্ৰইলাৰ মাংসৰ ৰেডি কেনেকুৱা দেখিছে জনাব দেই লাই শাক আৰু ব্ৰইলাৰ হৈ গ'ল জোল নিদিওঁ ব্ৰইলাৰ